ভালে দিয়ে মোর তোর ভাল নে আসো আর দিয়া মা মা বিপুল যাব নহয় তুমি বিপুলৰ লগতই যাবা রসন হি আহিছে নেকি বিপুল আছ বিপুল আহিলে বিপুল এ বিক্ৰমৰ লগতই কথা পাতি আছো অ কই দিও বসন তাই এতিয়া হ'ব দিয়া মা মই আৰ্জেণ্ট কাম এটা আছে মই পিছত ফোন কৰি আছো তোমাক খুৰী কি হ'লনো কি চিন্তা কৰিছে এনেকৈ চাচোন বিপুল মইনো অনুৰাধাহঁতৰ ঘৰলৈ কেনেকৈ যাওঁ কচোন তাৰ মনৰ কথাটো মই বুজি পাইছো সেই প্ৰথমৰ পৰা ইমান সুকীয়ালো মই খুৰী ময়ো কিন্তু কথাটো সহজভাৱে ল'ব পৰা নাই অনুৰাধাৰ দৰে ছোৱালী এজনী এনেকুৱা কেনেকৈ কৰিব পাৰে মই ভাবিবই নোৱাৰো এনেকৈ কণ্টেক্ট নোহোৱাকৈ থাকিব পাৰেনে সেইবোৰ ডাঙৰ ঘৰৰ মানুহৰ কথা অ' আমাৰ দৰে মানুহবোৰৰ সিহঁতৰ ওচৰত কোনো মূল্য নাই অ' আমাৰ সমাজখনেই তেনেকুৱা অ' হ'লেও খুৰী দিও কিছুমান কথা মানি ল'ব নোৱাৰি নহয় মাত্ৰ এটা দিনতেই মানুহ ইমান সলনি হৈ যাব পাৰেনে তই কচোন বিপুল কি বুলিনো মই সিহঁতৰ ঘৰলৈ যাম এবাৰতো অনুৰাধাৰ দেউতাকে আমাৰ ইয়াৰ লগত বিয়া নিদিওঁ বুলিয়ে কৈছিল এতিয়া ল'ৰাটোৰ মাকজনী ভয় মই কেনেকৈ যাওঁ কচোন তই তাতোতকৈ ডাঙৰ কথা তেওঁলোকৰ নিচিনা আমাৰ পইচা পাতি নাথাকিব পাৰে কিন্তু আত্মসন্মানটো আছে সেইটো হয় সকলোখিনি কথা জনাৰ পাছতো মই কিদৰে আগবাঢ়ো মাক মই এইবোৰ কথা কেনেকৈ কওঁ তাইক মই কিদৰে সুখ দিম মই তাইক সুখ দিব পাৰিম জানো অনুৰাধাই বহুত কষ্ট পাব ইফালে মাৰ আশা আকাংক্ষা আৰু ইফালে মোৰ কথা মই কেনেকৈ তাইৰ লগত তাইৰ জীৱনটো দেখোন ধ্বংস হৈ যাব এনেই বেচেৰীজনী ইমান কষ্ট পাই আছে আগৰ কথাবোৰ দেখোন তাইৰ একোৱেই মনত নাই হেল্ল' মই তোক আকৌ সুধিছো নিবিৰ তোৰ মনত যদি আন কোনোবা আছে তই মোক কথাটো কৈ দে কেৱল মোক সুখী কৰাৰ স্বাৰ্থতে তই ভুল সিদ্ধান্তটোত সন্মতি দিয়াটো মই নিবিচাৰোঁ কাৰণ এই সিদ্ধান্তটো তোৰ গোটেই জীৱনৰ কাৰণে লোৱা এটা সিদ্ধান্ত নাই মা মই তোমাৰ আৰু মোৰ নিজৰ কামৰ বাহিৰে আৰু মই বেলেগৰ কথা ভাবিবলৈ একেবাৰে সময় নাই মই আৰু বেলেগকৈ প্ৰেম কৰাৰ সময় নাই মা মই তোমাক এতিয়াও কৈছোঁ মোৰ এতিয়াই বিয়াত বহিবলৈ একেবাৰে মন নাই কিন্তু মই তোমাৰ আশা ভংগ কৰিব খোজা নাই চা বাবা এইখন ঘৰৰ একমাত্ৰ ল'ৰা হিচাপে মোৰ মনৰ পচন্দৰ ছোৱালী এজনী আনি ঘৰখনৰ দায়িত্ব দিব বিচৰাটো মোৰ এটা হেঁপাহ কিন্তু মই তোৰ মনটোক মাৰি মোৰ হেঁপাহ পূৰণ কৰিব নিবিচাৰোঁ অনুৰাধা আৰু অনুৰাধাৰ ঘৰখন আমাৰ ঘৰৰ লগত সকলো ফালৰ পৰাই মিলে কিন্তু তাইৰ অতীতে যদি আহি আমাৰ ঘৰখন চুৰমাৰ কৰি দিয়ে তেতিয়া তাইৰ মনত এতিয়া আৰু কোনো অতীত নাই নিবিৰ তই যদি তাইক আঁকোৱালি ল তেন্তে তয়ে তাইৰ কাৰণে অতীত বৰ্তমান ভৱিষ্যত সকলো হৈ পৰিবি অনুৰাধাক এতিয়া প্ৰয়োজন অফুৰন্ত মৰম আৰু সেই মৰম এতিয়া আমি তাইক দিম আপোনাৰনো বিয়াৰ কাৰণে ইমান কিয় লৰালৰি লাগিছে চোৱা আমাৰ যে মাজনীয়ে মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে সেইটো কথা আমি বাহিৰৰ মানুহক জানিবলৈ দিয়া হোৱা নাই সেইকাৰণে আমি তাইক ঘৰৰ পৰা বাহিৰলৈ ওলাইও যাব দিয়া নাই কিন্তু তাইতো নৰ্মেল জীৱন কটাব লাগিব তাই এজনী গাভৰু ছোৱালী তাই আজিহে কথাবোৰ পাহৰি আছে দুদিন পিছতেতো তাই আকৌ এখন পৃথিৱীতে সহযোগ কৰিব সেইকাৰণেতো মই বিচাৰিছো হিয়া তাই এখন পৃথিৱীত কিছুমান নতুন সম্পৰ্ক গঢ়ি তোলক সেই বিষয়ে আমি তাইক বুজাব লাগিব কিন্তু পুৰণি সম্পৰ্কবোৰ তুমি কি বিচাৰিছা হিয়া কিবা কাৰণত তুমি সেই বিক্ৰম বুলি কোৱা ল'ৰাটোৰ লগত মনে মনে বিয়াৰ কথা ভাবি থকা নাইতো বিক্ৰমে তাইৰ মোবাইলত ফোন কৰিছিল মই সেই কথাটো ভালৰি কাটি আনিছিলো আমাৰ মাজনীহে তাক পাহৰি আছে বিক্ৰমেতো তাইক পাহৰি যোৱা নাই কেৱল আপোনাৰ সমান সমান হ'বৰ কাৰণে ল'ৰাটোৱে বাহিৰত গৈ বিদেশত গৈ অকলে অকলে সংগ্ৰাম কৰি আছে ল'ৰাটোৱে সেয়া জানো আমাৰ অনুৰাধাৰ প্ৰতি থকা বিক্ৰমৰ অফুৰন্ত মৰম নহয় কথাবোৰ আমি সেইদৰে ভাবিলে আমি আমাৰ ছোৱালীজনীক হেৰুৱাব লাগিব হিয়া তুমি কথাটোৰ গভীৰতাটো কিয় চিন্তা কৰা নাই তাই পুৰণি কথাবোৰ মনত পেলাবলৈ চেষ্টা কৰিলে তাইৰ আকৌ কোমালে গুচি যাব পাৰে তাৰমানে আমাৰ অনুৰাধাৰ কাৰণে নিবিৰি উপযুক্ত হ'ব বুলি ভাবিছে অনু তুমি কিয় এনেকুৱা কৰিছা মোৰ লগত তুমিতো কেতিয়াও এনেকুৱা নাছিলা তোমাৰ কাৰণে মই আৰু তোমাৰ দেউতাৰ সমান সমান হ'বৰ কাৰণে মই বিদেশত অকলে অকলে ইমানখিনি সংগ্ৰাম কৰি আছোঁ আৰু তুমি মোক একেবাৰতে চিনি নাপাওঁ বুলি কৈ দিছা ইমান দিনেতো তুমি মোৰ ফোনটো ৰিচিভ কৰিবও টান পোৱা
কিন্তু কালি যেতিয়া ফোন করিলো তুমি মোক চিনি নাপাও বলে কৈ দিছা। তুমি মোক কিয় এনেকুৱা করিলা অনু? কিয় আপোনালোকৰ ছোৱালীক মই বোৱাৰী কৰি নিবলৈ বিচৰা নাই। তাইক মই নিজৰ ছোৱালীৰ দৰে ৰাখিম আৰু আমাৰ নিবিৰেও তাইক কোনো ফালৰ পৰা কষ্ট নিদিয়ে। মই আপোনালোকক কথা দিলোঁ, এতিয়া কেৱল আপোনালোকেহে আমাৰ ওপৰত বিশ্বাস ৰখাটো মই বিচাৰোঁ। মা, আপুনি তেনেকৈ নাকান্দিব, মই অনুৰাধাক সদায় সুখত ৰাখিম, আপুনি একো চিন্তা নকৰিব। অ নিবিৰ, আমাৰ এজনীয়ে ছোৱালী, আমি তাইক বহুত মৰমত ডাঙৰ দীঘল কৰিছোঁ, গতিকে তাইক একোৱে দুখ নিদিবা, কাৰণ তাই কিবা এটা দুখ পালে মই বৰ দুখ পাম। তাই একোৱে দুখ নাপায় দেউতা, আপুনি চিন্তাই নকৰিব। মই মিছেছ চৌধুৰীক ভালদৰে জানো, তেখেত বহুত ভাল মানুহ, আৰু তেখেতে মোৰ ছোৱালীজনীক নিচে যেতিয়া তেওঁ সদায় ভালদৰে ৰাখিব, মোৰ তেওঁৰ ওপৰত দৃঢ় বিশ্বাস আছে। এতিয়া আমি চাওঁ দেউতা, ঠিক আছে অনুৰাধা বলা। মই কথাটো এতিয়াও মানিবলৈ বৰ টান পাইছো, অনুৰাধাইতো বিক্ৰমক বহুত ভাল পাইছিলে, তাই জানো তাৰ লগত তেনেকুৱা কৰিব পাৰে? বিশ্বাস কৰিবলৈ টান পালেও সত্যটো সেয়াই, অনুৰাধাই নিজৰ স্বৰূপটো দেখাই দিলে। মই আগতেই কৈছিলো, ধনী মানুহৰ ছোৱালী, বিশ্বাস নাই, ভাল নাপাবি, কিন্তু দেখিলি আজি তাক ইমান কষ্ট দি তাই কেনেকৈ ইমান শান্তিত থাকিব পাৰিছে। তাইৰ কাৰণে সি বিদেশত গৈ কাম কৰি আছে, কিন্তু তাই অকণমানো বেয়া নালাগিল নে? অনুৰাধা যে আমাৰ বিক্ৰমৰ লগত নাথাকে সেই কথাটো মই আগতেই জানিছিলো। নহয় খুৰী, ক'ৰবাত কিবা এটা খেলি মেলি হৈছে, মোৰ তেনেকুৱা লাগি আছে। মই অনুৰাধাক ভালদৰে জানিছিলো, তাই অন্তত বিক্ৰমক এনেকুৱা কৰিব নোৱাৰে। অনুৰাধাক পাবৰ বাবে মোৰ ল'ৰা আজি মোৰ বুকুৰ মাজত নাই, কেৱল তাইৰ দেউতাকৰ লগত মিলিবলৈ সি আজি দূৰ দেশত অকলে আছেগৈ। অথচ তাক কালি তাই চিনি নাপাওঁ বুলি ক'লে। ৰবচোন খুৰী, আমি ইয়াত এনেকৈ কথাবোৰ পাতি থাকিলে আমি একোৱেই দেখোন গম নাপাম, মই কিবা এটা কৰি সত্য কথাটো উলিয়াব লাগিব। তাই অন্তত বিক্ৰমক এৰি যোৱাৰ কাৰণটো ক'ব লাগিছিল। কিন্তু ক'ৰবাত যে কিবা এটা আউল লাগিছে, মোৰ মনে তেনেকৈ কৈছে, ইমান ডাঙৰ বিজনেছমেন এজনৰ ঘৰলৈ কি কথাত কেনেকৈনো যাওঁ, আৰু অনুৰাধাকো আজি ইমানমানৰ পৰা দেখাই পোৱা নাই। অনুৰাধাক এবাৰ সুধিবলৈ মন আছিল মোৰ ল'ৰাটোক তই কিয় এনেকুৱা কৰিলি, কি ভুল আছিল তাৰ, তোক প্ৰাণ ভৰি পাগলৰ দৰে ভাল পোৱাটো অপৰাধ আছিল নেকি? সি এতিয়া কেনেকৈ জীয়াই থাকিব? অনুৰাধা, হয় কোৱাচোন। অনুৰাধা মানে মই তোমাক মৰমতে অনু বুলি মাতিব পাৰোঁ নেকি? মানে তোমাক তোমাৰ ঘৰৰ মানুহে মৰমতে অনু বুলি মাতে। মৰমতে? আমাৰ ঘৰৰ মানুহেও তোমাক বহুত মৰম কৰিব, তুমি ইয়াত একোৱে দুখ নোপোৱা অনু, মা আৰু মাতৃয়ে তোমাক বহুত মৰমত ৰখাব। আৰু তুমি? মই মৰম নিদিম বুলি কিবা সন্দেহ আছে নেকি? মইতো আগতে এনেকুৱা মৰম কেতিয়াও পোৱা নাই নিবি, আৰু পাইছো নে নাই তাকো নাজানো। হস্পিটেলৰ পৰা ঘূৰি অহাৰ পাছত মা দেউতাই মোক যিমানখিনি মৰম দিছে সেইখিনিকে পিতৃ মাতৃৰ মৰম বুলি আঁকোৱালি লৈছো। মোৰ এই নতুন জীৱনটো সম্পূৰ্ণ অচিনাকিও। তুমি কিমান সৌভাগ্যৱান তুমি জানানে অনু, অতীতৰ স্মৃতিয়ে তোমাক কেতিয়াও অমনি নকৰে, তোমাৰ বাবে আহি থকা সকলোবোৰ দিনেই তেনেই নতুন,
তোমাৰ প্ৰতিটো দিনেই সুখৰ হওক নো নিবি স্মৃতিহীন মানুহবোৰ সৌভাগ্যবান নেকি হিয়া আমাৰ ঘৰখন কিবা খালী খালী হৈ পৰিল না যোনফালেই যাওঁ সেইফালেই কেৱল দেউতা দেউতা শব্দ আমাৰ মাজনীয়ে মাতি থকা যেন পাওঁ সেইকাৰণেতো কয় কন্যাধন পৰৰ ধন আৰু এদিন নহয় এদিন হ'লেও তাই এখন ঘৰেৰে যাবই লাগিলেহেঁতেন তুমি চাগে বুজা নাছিলা হিয়া এটা সময় আছিল এটা সময়ত মই যি জোৱাইক এইখন ঘৰতে ৰাখিম বুলি সপোন দেখিছিলো মই সকলোবোৰ কথা ঠিকেই বুজি আছিলো কিন্তু তাই এতিয়া আপোনাৰ হেঁপাহ আৰু চৰ্তৰ মতে আন এখন ঘৰলৈ বিয়া হৈ গৈছে জোঁৱাই আৰু জোঁৱাই ঘৰৰ মানুহ এতিয়াহে আপোনাৰ ষ্টেটাছৰ লগত মিলিছে যি জোঁৱাই ঘৰ আমাৰ ঘৰৰ পৰা আধা ঘণ্টাৰ বাট একেখন চহৰতে তাইক বিয়া দিছে আৰুনো কি লাগিছে আমাৰ যেতিয়াই মন যায় তেতিয়াই তাইক লগ কৰি থাকিব পাৰিম তাই বা এতিয়া তাত কি কৰিছে মানুহখিনিৰ লগত বা মিলিব পাৰিছেনে নাই তাইক যদি সকলোৱে দুখ দিছে দিনটোত কিবা এটা নহয় কিবা এটা টেনচন নল'লে আপোনাৰ পেটত ভাত নাযায় চাগে ন তাই জোঁৱাইহঁতৰ ঘৰত ভালদৰে আছে শাহুৱেক আৰু ননন্দীয়েকে তাইক বহুত বেছি মৰম কৰে আৰু এটা কথা মনত ৰাখিব তাই আপোনাৰ ছোৱালী আৰু তাইৰ গাত আপোনাৰেই তেজ আছে গতিকে তাই দুৰ্নীতি আৰু অন্যায় কেতিয়াও সহ্য নকৰে